প্ৰথমতে দেখা লও এইখন বৰখা আৰু এই বৰখাক লৈ পেলাই আমাৰ ই চলাব মই উঠি দিম গৈ আছো বৰপেটা ৰোড তো এই প্ৰচণ্ড ৰোডত প্ৰখৰ ৰোডত বৰপেটা ৰোডৰ ষ্টাৰ্ট দিয়া হেলমেট মেইন হেলমেট পিন্ধা হেলমেটটো পিন্ধি হেলমেট পিন্ধি সদায় গাড়ী চলাব লাগে দেই নহ'লে প্ৰব্লেম হয় তো ফ্ৰেণ্ডসকল গৈ আছো বৰপেটা ৰোডলৈ বুলি বৰপেটা ৰোডলৈ মানে এই ৰোডত বৰপেটা ৰোডলৈ মানে ৰোডত ৰোডত গৈ আছো বৰপেটা ৰোড যদি সকলে ৰোড বুলিয়ে কয় বৰপেটা ৰোডলৈ গৈ আছো সৰভোগৰ পৰা ওলাইছো এইটো আছে মা লক্ষ্মী ইয়াতে লক্ষ্মী পূজা হয় লক্ষ্মী পূজা হয় যিকি নহওক গৈ আছো পাপা লাহে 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 অলপমান এতিয়া নৈৰ পানী বাঢ়ি গৈছে গতিকে খুব সাৱধানে আৰু ইয়াত দেখিছে বৰপেটা ৰোডত পানী উঠি গৈছে আমি ভিতৰৰ ৰাস্তাতে আহিছোঁ চিমলাগুৰি হৈ যোৱা নাই চিমলাগুৰি হৈ যোৱা নাই এনেকৈ ভিতৰৰ ৰাস্তাৰে গৈ আছোঁ আৰু ইয়াৰ কংকনেট লাইভ কৰি আছে আৰু ইয়াৰ এটা ইউটিউব চেনেলো আছে চৰ্টবুক এণ্টাৰটেইনমেণ্ট বুলি সেয়া বৰপেটাত পাই গ'লোঁ আৰু এইখিনি মোৰ বিৰাট ভাল লাগে সেই যে শৰাইখন দেখিছে হা কোনদিনা নিদিবি এই শৰাইখন বহুত ভাল লাগে মোৰ এইখিনি লোকেশ্যন ইয়াতে ফটো চটো উঠিবৰ কাৰণে বহুত ভাল বৰষাক ইয়াত থৈ দিলোঁ আৰু এতিয়া আমি চাইকেল বিচাৰি যাম চাইকেলৰ দোকান ক'ত আছে আৰু এইখন ফ্লাইঅভাৰ বনাই আছে এইখন ফ্লাইঅভাৰ বৰপেটা ৰোডত আৰু এই ফ্লাইঅভাৰখন হ'লে ভাল হ'ব আৰু এইটো হৈছে বাছ ষ্টেণ্ড সিপিনে তো ফ্লাইঅভাৰ বনাই আছে ইয়াতে আৰু এয়া হিৰ' চাইকেলছ ইয়াতে বহুত চাইকেল কিবা কিবি আছে চাই লওক কি হয় কেইটা আছে কৃষ্ণ ইয়াতে সোমাই চাওক কি হয় আৰু ইয়াতে বহুত চাইকেল আছে এতিয়া ডাঙৰ ডাঙৰ চকাৰ এইবিলাক ফাইনেলি চাইকেল কিনিব আহিছিলোঁ কিন্তু ইয়াতো দামটো মিলা নাই এতিয়া চাওঁ কি হয় বেলেগ এখন দোকান কেনচেল কৰিলোঁ অৰ্থাৎ দাম বেছি মানে সৰভোগতকৈ দাম বেছি গ'লে ইয়াতে হেল্ল' গাইজ কি খবৰ বৰপেটাত আহিছোঁ আৰু বৰপেটাত আহি এজন ইউটিউবাৰক লগ পাইছোঁ তোমাৰ চেনেল নাম কি সঞ্জয় ব্লগ সঞ্জয় ব্লগ সকলে চাব ছাবস্ক্ৰাইব কৰিব কি ভাষাত ভিডিঅ' হিন্দী ভাষাত ভিডিঅ' বনাই সুন্দৰ গতিকে হিন্দী ভাষাত বনালে সকলোৱে চাব পাৰে গতিকে ভাল লাগিলে সঞ্জয় ব্লগ ছাবস্ক্ৰাইব কৰিব বৰ ভাল ভাল ভিডিঅ' বনায় আৰু এতিয়া গৈ আছোঁ চাইকেলৰ দোকানলৈ পেলাই গতিকে চাই থাকিব ভাল লাগিব থেংক ইউ আৰু মই কণ্টেক্ট নম্বৰটো দিয়াচোন কিবা হ'লে মই এতিয়া কল লাগিব নাই মই কল কৰিলি আপোনাক মই কল কৰিম আপোনাক চাওক হেমন্ত দাই নম্বৰ দি আছে থেংক ইউ ছ' মাছ আপোনালোকে ভাল লাগিল আপুনি কৈ দিব লওক আৰু ইয়াতো কিনা নহ'ল ইয়াতো বহুত দাম যাই গৈ গৈ সৰভোগতে যাব লাগিব যিখন প্ৰথমতে চাইছিলোঁ হিৰ'ৰ সেইখনে কিনিম সেইখনৰ দাম 7,500 কৈছিলে লাষ্ট দাম তো তাতে কিনিম আৰু ইয়াতে দামটো আৰু অলপ বেছি কয় আৰু বেলেগ বেলেগ কোম্পানীৰ পায় যিহেতুকে হিৰ' বুলি ক'লে সকলোৱে জানে গতিকে হিৰ'ৰে কিনিম ইয়াতে বৰপেটা ৰোডৰ পৰা গৈ আছোঁ ইমান ৰোডত আজি দিনটো মানে কি যে হ'ব বহুত ৰ'দ গৰম আহিছিলোঁ সুদামুখে গৈ আছোঁ সুদামুখে এটা কথা আছে যে তেনেকুৱা তো পালে ভাল আছিলে বাৰু যি কি নহওক কিবা এটা নিশ্চয় ভালে কৰিছে ভগৱানে ইয়াৰ পৰা নিয়াতো কম কথা হ'ব নেকি বৰপেটা ৰোডৰ পৰা মানিকপুৰ চাইকেল চলাই যোৱা সেইটো কাৰণে ভাবিছে যে ইয়াত নোলোৱা এটা ভাল সৰভোগত সৰভোগৰ দোকানখন যদি খোলা আছে তেনেহ'লে সৰভোগতে চাইকেলখন কিনিম তো এতিয়া চাই থাকিব ভিডিঅ'টোত মই নিজেও নেজানো চাইকেলখন কিনিব পাম নে নেপাম ভগৱান কৃষ্ণ নাৰায়ণ প্ৰভু এই ইয়াৰ লগত মই নাহৰ ৰ'বতো ই ক'ত পথাৰৰ মাজে মাজে ক'ত লৈ গৈ আছে মোক নাজানো কিডনেপ হৈ যাব পাৰোঁ মই ঠিক নাই এই পথাৰৰ মাজে মাজে এই মস্ত হাইৱেতে থকাৰ পথাৰৰ পিছত ই মানে এই পথাৰৰ মাজে মাজে এনেকৈ যতপত কৰি নিয়ে যে গৈ আছে আৰু ৰাস্তা ঘাট বেয়া পথাৰৰ মাজে মাজে মানে এই পালোঁ আৰু বোকা এইবিলাক চেচ ইমান ধুনীয়াকৈ লাখ চাবনে ধুইছিলোঁ মোৰ বাইকখন চেচ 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 আই ঐ এই গিয়াৰ কমা ৰে হেই চাওকচোন মানে ৰাস্তাটো মোৰ বাইক চেছ কৰি পেলাবি একদম ইয়াক বাইক দিব ন ইয়াক কোনেও বাইক নিদিব দেই ই বৰবাদ কৰি পেলাই এই মা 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 ইয়াক বাইক কাক কোনেও নিদিব এই ৰাস্তাটোত কিয় আহিব লগা আছে ইমান ধুনীয়া ৰাস্তা চেছ মেন চেন চেছ মোৰ
অবয়সত পকী ৰাস্তা এটা পাৰো দিয়ক লাগে কৃষ্ণক চিন্তি পকী ৰাস্তা এটা পাৰো দিয়ক কিন্তু এটা কথা ইয়াক বাইক মই নিদিওঁ কেতিয়া ভাই এখন গান নাম কি কি বা আছিল নামো নাজানা আগতে ইয়াতে ভাল পাইছিলি নেকি কোনোবা ছোৱালীক কেনেকৈ ৰাস্তাটো কেনেকৈ চিনিব আৰু ফাইনেলি এখন চাইকেলৰ ওপৰত আছোঁ আৰু অলপ পিছত এই চাইকেলখন মোৰে হ'ব মানে মই লৈ যাম তো অকণ ফিটিং কৰিব আছে তো তেওঁলোকৰ যিজন ব্যক্তি ফিটিং কৰে তেওঁ অকণ খাব গৈছে আৰু আমি এটা খাই ল'ম আমাৰো ভোক লাগিছে গতিকে আমি কিবা খাই ল'ম আৰু সেইখিনি সময়তে তেওঁলোকে ফিটিং কৰি ল'ম গতিকে এইখন চাইকেল আজি মই লৈ যাম আৰু এতিয়াৰ পৰা হয়তো আপোনালোকে মাজে মাজে ব্লগবিলাক চাইকেলত দেখিবলৈ পাব গতিকে বাইকৰ আৰু কিমান কৰিম গতিকে এটা চাইকেলত দেখা পাওঁ মাজে মাজে এতিয়া আমি কিবা এটা খাই লওঁ তাৰপিছত আপোনালোকক পুনৰ দেখুৱাম এই চাইকেলখন ভালদৰে আৰু এইচ ডি এফ চি বেংকৰ এ টি এমটোত সোমাই যাওঁ এক্সিছ বেংকৰ যদিও মোৰ এ টি এম তথাপিও এইচ ডি এফ চিতে সোমাই যাওঁ কাৰণ কিয় চাইকেলখন যিহেতুকে কিনিম টকাটো লাগিবই এ টি এমৰ পৰা টকা উলিয়া হ'ল এতিয়া চাইকেলখন ফিটিং কৰিব দিছোঁ চাইকেলখন ফিটিং কৰা হোৱাৰ পিছত চাইকেলখন লৈ যাব লাগিব কিন্তু তাতে আকৌ জেং আছে চাইকেলখন এতিয়া মই কেনেকৈ নিম মই বাইক লৈ আহিছোঁ গতিকে তাৰ কাৰণে মই হেল্প ল'ব লাগিব মোৰ ফ্ৰেণ্ড এজনৰ আৰু এইখন হৈছে মোৰ চাইকেলখন অৰ্থাৎ যিখন চাইকেল মই কিনিম এতিয়ালৈকে মোৰ বুলি কোৱা নাই কাৰণ কিয় মই পইচা দিয়া নাই আৰু এতিয়া এইখন ফিটিং কৰি আছে পেডেলবোৰ লগাই দিলে চকাটো মিডিয়াম ইমান বেছি ডাঙৰো নহয় কিন্তু মিডিয়াম আৰু সৰুও নহয় ডাঙৰ নহয় বেছি ডাঙৰ চকা হ'লে চলাবলৈ অকণমান দিগদাৰ হয় বহুতৰ পৰা শুনিছোঁ এইখন কিন্তু নন ডিস্ক হয় অৰ্থাৎ ডিস্ক নাই আৰু এইখন চাইকেলৰ দাম হৈছে 7,500 টকা যদিও প্ৰায় 8,000-8,500 কৈছিলে কিন্তু 7,500 টকাত পাই গ'লোঁ হিৰো চাইকেল হয় গতিকে সেইকাৰণে আৰু এতিয়া কিবাকিবি ফুল চুল লগাই আছে কিন্তু এইবোৰ বাৰু মই খুলি দিম পিছত তো এনেকুৱাকৈ কিবাকিবি লগাই আছে তো এয়াই এইখন তো এই ক'ব গ'লে এইখনেই হ'ব এতিয়া মোৰ পিছৰ লগৰী মানে তো আৰু এইখন চাইকেলৰ নামো মই বৰষাই ৰাখিম যিহেতুকে মোৰ যিকোনো গাড়ী হওক বাইক হওক মোৰ বৰষাই ৰাখোঁ আৰু এইখন চাইকেলৰ নামো মই বৰষাই ৰাখিম কিন্তু ইয়াত বৰষা নামটো মই লিখিম ক'ত সেইটো ভাবিছোঁ পৰৱৰ্তী সময়ত ক'ৰবাত লিখিব লাগিব তো এয়া ফিটিং কৰি আছে আৰু ইয়াত বিভিন্ন ধৰণৰ চাইকেলৰ বিভিন্ন ধৰণৰ ইয়াতে সকলোবোৰে পায় ইয়াতে সৰভোগত আছে শ্ৰীকৃষ্ণ চাইকেল ষ্ট'ৰ আৰু এই শ্ৰীকৃষ্ণ চাইকেল ষ্ট'ৰতেই মই মোৰ চাইকেলখন মই কিনিলোঁ এইখন আৰু এতিয়া এই সৰভোগৰ শ্ৰীকৃষ্ণ চাইকেল ষ্ট'ৰৰ পৰাই মই লৈ যাম আৰু আপোনালোককো যদি চাইকেল লাগে সৰু হওক ডাঙৰ হওক বা চাইকেলৰ বিভিন্ন ধৰণৰ বস্তু লাগে তেতিয়াহ'লে আপোনালোকে ইয়াত আহিব সৰভোগত চেণ্ট্ৰেল বেংকৰ একদম ওচৰতে আছে গতিকে সকলোৱে চিনি পায় আহিব আৰু আহি পেলাই আপোনালোকে কিনিব পাৰে ভাল এটা বাজেট প্ৰাইচত পায় গতিকে এতিয়া চলাই চাম বহুত দিন চাইকেলো চলোৱা নাই গতিকে অকণমান চলাই চাওঁ মন হীৰা দৈ এটা গান আছিল নহয় মন হীৰা দৈ গানটো মন পৰিছে চিটটো মানে হেৰি কৰিব পাৰি টাইট দিব পাৰি বা অকণমান ওখ চকৰ কৰিব পাৰি যিহেতুকে মই চাপৰে মানুহ চাপৰে কৰিব লাগিব মানে ব্ৰেক চেক ঠিকে আছে বাৰু ষ্টাৰ্ট অকণমান কিবা টাইট টাইট লাগি আছে আৰু ৰাজীৱক মাতিছিলোঁ চাইকেলখন নিবৰ কাৰণে বা বাইকখন নিবৰ কাৰণে যিহেতুকে মই অকলে আহিছোঁ এতিয়া ৰাজীৱে অকণমান টেষ্ট কৰি চাব ৰাজীৱ চলাই আছে সৰভোগৰ চাইকেলেই ভাল লাইচেঞ্চ চাইচেঞ্চ নালাগে কেনেকুৱা এক্সপিৰিয়েঞ্চ ঠিকে আছে চাইকেলখন মাজত বাইকত লৈ পেলাই যাব লাগিব তো অকণমান কষ্ট হ'ব কিন্তু উপায় নাই যিহেতুকে ৰোড তো এতিয়া মাজত দিব এয়া লাষ্ট হৈছে বাছ এতিয়া চাইকেল বাইকৰ ওপৰত চাইকেল লৈ পেলাই যাম আৰু আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে আজি এইখিনিতে সমাপ্ত কৰিম কাৰণ এতিয়া
ইয়াৰ ৰিক্স হ'ব মোৰ ৰিক্স হ'ব তো পুনৰ আহিব নতুন ভিডিঅ' নতুন নতুন ভিডিঅ' দেখিবলৈ হ'ব নতুন বৰষাৰ সৈতে ভিডিঅ' কাৰণ কিয় এইখনৰ নামো বৰষাই ৰাখিছোঁ যিহেতুকে মোৰ বাইকৰ নামো বৰষা মোৰ গাড়ীখনৰ নামো বৰষা গতিকে ফাইনেলি বৰষা ৰাখিছোঁ আৰু আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাজীৱকো বেচাৰে বহুত কষ্ট কৰি আহিছে এই প্ৰখৰ ৰডতো তাকো থেংক ইউ দিছোঁ এই ভিডিঅ'টোতে।